এই মুহূর্তত মই উপস্থিত আছো পাটি শিল্পৰ বাবে বিখ্যাত গোৱালপাৰা জিলাৰ ডুবাপাৰা পাহাৰ সিংপাৰাত। আৰু এই পাহাৰ সিংপাৰাত ক'ব লাগিব প্ৰতিটো পৰিয়ালে এই পাটি শিল্পৰ লগত জড়িত, আৰু তেওঁলোকে পাটি বনাই পৰিয়াল পোহপাল দিয়ে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম, এই গাঁওখনৰ দৃশ্য দেখুৱাম, প্ৰতিটো ঘৰৰ পৰিয়ালৰ সন্মুখত দেখিবলৈ পোৱা যায় ধৰণৰ যি এখন দোকান দি ইয়াত পাটি বিক্ৰী কৰা দেখিবলৈ পোৱা যায়। অকল পাটি বুলি ক'লে ভুল কোৱা হ'ব, পাটিৰে নিৰ্মিত বেগ টুপি বিভিন্ন সামগ্ৰী তেওঁলোকে বিক্ৰী কৰে। আৰু এই পথেৰে অহা যোৱা কৰা যি দুচকীয়া চাৰিচকীয়া বাহনসমূহ ৰখাই পেলাই ইয়াৰ পৰা এনেধৰণৰ যি পাটিৰে নিৰ্মিত বেগ টুপি আৰু পাটি ক্ৰয় কৰি লৈ যোৱা দেখিবলৈ পোৱা যায়। নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম, গোৱালপাৰা জিলাৰ এই ডুবাপাৰা পাহাৰ সিংপাৰাৰ দৃশ্য দেখুৱাই আছোঁ। এনেধৰণৰ যি পাটি শিল্পৰ বাবে বিখ্যাত বুলি ক'ব পাৰি এই ডুবাপাৰা পাহাৰ সিংপাৰা। আৰু এনেকৈ ঘৰৰ সন্মুখতে দেখিবলৈ পোৱা গৈছে যি দোকান দি পেলাই এনেধৰণৰ যি পাটিৰ বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই পাটি ক্ৰয় কৰিবলৈ ভিৰ কৰে এই পথেৰে অহা যোৱা কৰা লোকসকলে আমি দৃশ্য দেখুৱাই আছোঁ। এনেধৰণৰ যি সুন্দৰ সুন্দৰ যি পাটিৰে এনেধৰণৰ বেগ বনাইছে আৰু দেখিবলৈ পোৱা গৈছে। এনেধৰণৰ বিভিন্ন সামগ্ৰী পাটিৰে নিৰ্মিত বিভিন্ন সামগ্ৰী এনেধৰণৰ বনাই পেলাই বিক্ৰীৰ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে। গোৱালপাৰা জিলাৰ এই ডুবাপাৰা পাহাৰ সিংপাৰাৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ শাৰী শাৰীকৈ বেগ পাটিৰে নিৰ্মিত যি চেণ্ডেল বিচনী বিভিন্ন সামগ্ৰী এনেধৰণৰ যি বনাই পেলাই বিক্ৰীৰ ব্যৱস্থা কৰে। আৰু এই গাঁওখনত এই পাটি শিল্পৰ লগতে জড়িত, আৰু এই পাটি বনাই এই গাঁওখনৰ লোকসকলে এই পৰিয়াল পোহপাল দিয়া দেখিবলৈ পোৱা যায়। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ গোৱালপাৰা জিলাৰ এই ডুবাপাৰা পাহাৰ সিংপাৰাৰ পৰা দেখুৱাই আছোঁ, কথা পাতিব বিচাৰিম। দাদা আপোনাৰ তাত আহিছোঁ, আহিলোঁ। এই গাঁওখনৰ কথা বহুদিনৰ পৰা শুনি আছিলোঁ, বিভিন্ন যদি আমি গাঁৱৰ একেবাৰে সন্মুখৰ পৰাই চাই আহিছোঁ যে সকলোৰে ঘৰত পাটি শিল্প আছে আৰু খুব এটা ধুনীয়া পৰিৱেশ যে সকলো প্ৰত্যেকগৰাকী মহিলাই হওক বা ইয়াৰ বয়োজ্যেষ্ঠজনেই হওক সকলো ব্যস্ত হৈ থাকে, নিজৰ শিল্পটো জীয়াই ৰাখিবৰ কাৰণে ব্যস্ত হৈ থাকে। যিহেতু এই গাঁওখনৰ পৰিচয়ে পাটি, পাটিয়ে মানে পাটি শিল্পৰ যিখিনি সামগ্ৰী ইয়াত নিৰ্মাণ কৰিছে আৰু আচলতে পৰ্যটকসকলক খুব আকৰ্ষিত কৰে এইবিলাক সামগ্ৰীয়ে। অসমৰ এইবিলাকেই আচলতে খুব ভঁৰাল চহকী কৰি ৰখা, কৃষ্টি সংস্কৃতিৰ ভঁৰালেই হওক বা শিল্পৰ ভঁৰাল চহকী কৰি ৰাখিছে এইসকল লোকে। ইয়াতে ল'লোঁ, দেখিছোঁ খুব ধুনীয়াকৈ বেগ দেখিছোঁ, তেনেকৈ কিবাকিবি কেইটামান লৈছোঁ আৰু ভাল লাগিলে যে গোৱালপাৰাৰ এই যি পাটি শিল্পৰ কাৰণে বিখ্যাত এই গাঁওখন, ইয়ালৈ আহি ভাল লাগিলে। বাইদেউ আপোনাৰ দোকান হয় পাটি, পাটিৰ চেণ্ডেল, পাটিৰ বেগ, তাৰপিছত মাটিৰ বস্তু চব হয়, পাটি শিল্পৰ লগত জড়িত। ময়ো বনাওঁ, মইতো সৰুৰ পৰাই বনাওঁ। বিক্ৰী আছে, বাহিৰৰ মানুহ চানুহ আহিলে অলপ ভাল হয়। দাম হাজিৰাৰ কাৰণে অলপ দাম হৈ গৈছে, হাজিৰা বাঢ়ি গৈছে, সেইকাৰণে অলপ দামো বাঢ়ি গৈছে। যিখিনি খৰচ হয় সেইখিনি উঠিব নোখোজেই আৰু, মানে কষ্ট হয়। গোটেই গাঁওখনৰ মানুহেই বনায়। দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা আজি ডুবাপাৰা পাহাৰ সিংপাৰাৰ পৰা দেখুৱাইছে। এনেধৰণৰ পাটি শিল্পৰ বাবে বিখ্যাত ক'ব লাগিব ডুবাপাৰা পাহাৰ সিংপাৰা। আৰু প্ৰতিটো পৰিয়ালৰ কণ কণ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি বয়সস্থ বৃদ্ধা সকলোৱে এই পাটি বনোৱাত ব্যস্ত হৈ থাকে পুৱাৰে পৰা আৰু দেখিবলৈ পোৱা যায়। মই পুনৰ কৈছোঁ গোৱালপাৰা জিলাৰ যি ডুবাপাৰা পাহাৰ সিংপাৰাৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ যে পাটি শিল্পৰ বাবে বিখ্যাত যি ডুবাপাৰা পাহাৰ সিংপাৰা। আৰু এই পাহাৰ সিংপাৰাৰ প্ৰতিটো পৰিয়ালৰ লোকে এনেধৰণৰ পুৱাৰে পৰা পাটি বনায় আৰু এই পাটিসমূহ তেওঁলোকে ঘৰৰ সন্মুখতে দেখিবলৈ পোৱা যায়, এনেধৰণৰ দোকান দি পেলাই বিক্ৰীৰ ব্যৱস্থা কৰিছে হয়।